মই মমি আপোনালোক সকলোকে দিয়ালি না হোম কৰ্ণাৰলৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, ধুনীয়া হ'বলৈ কোনেনো নিবিচাৰে, নহয় জানো? সত্যম শিৱম সুন্দৰম। ভগৱান শিৱ পাৰ্বতীৰ পৰা ভগৱান কৃষ্ণৰ কথাগীতাত সৌন্দৰ্যৰ উল্লেখ পোৱাৰ উপৰিও ঋষি মুনিকে ধৰি অতীজৰ ৰজা মহাৰজাৰ আখ্যানতো ৰূপ চৰ্চাৰ বৰ্ণনা বিদ্যমান। গাখীৰ, চন্দন, গোলাপৰ পাপৰি আদি প্ৰাকৃতিক উপাদানৰে ৰূপ চৰ্চা কৰা পদ্ধতি অতীজৰ পৰাই প্ৰচলন। ধুনীয়া হোৱাৰ বা ধুনীয়া দেখাৰ মন এটা সকলোৰেই থাকে, আৰু এই ধুনীয়া বা সৌন্দৰ্য কেৱল মহিলাৰে নহয়, পুৰুষ এজনৰো মন থাকে ধুনীয়া হোৱাৰ বা ধুনীয়া বুলি শুনাৰ। আজিকালি সকলোৱে সৌন্দৰ্য সচেতন। ধুনীয়া মানে সৌন্দৰ্য, কিন্তু বহুতে ভবাৰ দৰে সৌন্দৰ্য মানে কেৱল ৰূপ চৰ্চা নহয়। বাহ্যিক সৌন্দৰ্যতকৈ আভ্যন্তৰীণ সৌন্দৰ্যই এটা সুন্দৰ ব্যক্তিত্ব ফুটাই তোলে। সৌন্দৰ্যত অন্তৰ্ভুক্ত শৰীৰ, মনৰ আচাৰ ব্যৱহাৰ, চিন্তা ভাৱনা, লগতে আধ্যাত্মিকতা, আত্মবিশ্বাস, আত্মসন্মান থকা এজন ব্যক্তি সদায় ধুনীয়া। আজিৰ ভিডিঅ'ত নিজক কেনেদৰে ধুনীয়া কৰি ৰাখিব পাৰি তাৰে বিষয়ে আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে চাবলৈ অনুৰোধ জনোৱাৰ লগতে নতুন দৰ্শকসকলক চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেলটো অল কৰি দিবলৈ অনুৰোধ জনালোঁ। আৰু কথাখিনি ভাল লাগিলে নিশ্চয় আপোনালোকৰ বন্ধু তথা আত্মীয় স্বজনৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনালোঁ। তেতিয়াহ'লে আহক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। আক্ষেপ, অসন্তুষ্টি, সমস্যা আদিবোৰ নথকা জীৱন এটা সকলোৱে বিচাৰে, কিন্তু এই যান্ত্ৰিক সময়ত সম্ভৱ জানো, কিন্তু অসম্ভৱো নহয়। নিজৰ সন্তুষ্টি নিজৰেই দায়িত্ব। সন্তুষ্টিৰ জীৱন এটাত ধুনীয়া বা সৌন্দৰ্যৰ অভাৱ নাই। আমি বিচাৰিলে খুব সহজ নিজক ধুনীয়াকৈ ৰাখিবলৈ। ইচ্ছা শক্তিৰে সকলো সম্ভৱ হৈ পৰে। ধুনীয়া হোৱাৰ প্ৰথম মূল মন্ত্ৰ হ'ল অকৃত্ৰিম হাঁহি এটা মুখখনত জিলিকাই ৰখা। হাঁহিটো প্ৰত্যেক ব্যক্তিৰে প্ৰধান অলংকাৰ, প্ৰথম প্ৰসাধন। এটা হাঁহিয়ে বহু কথাই প্ৰকাশ কৰে। এটা হাঁহি কাৰোবাক উপহাৰ দিব পাৰিলে সেয়া শ্ৰেষ্ঠতম উপহাৰ। সেই সদায় এটা হাঁহিৰে সন্মুখৰজনক সম্ভাষণ জনোৱা মানৱ সমাজৰ সংস্কৃতি। এজন ব্যক্তিৰ মুখত জিলিকি উঠা হাঁহিটোৰে ব্যক্তিজনক অধিক ধুনীয়া কৰি তোলে। দ্বিতীয়তে, নিজক সদায় পৰিপাটিকৈ ৰাখিব লাগে। ঘৰতে থাকিলেও চাফ চিকুণতাৰে এযোৰ পৰিপাটি কাপোৰ, মহিলাসকলে সামান্য প্ৰসাধনৰে নিজক ৰাখিলে মনটো ফৰকাল হৈ থাকে। ফুৰিবলৈ গ'লেহে কিয়, ঘৰতো জানো আমি ধুনীয়া হৈ থাকিব নোৱাৰোঁ, আৰু ধুনীয়া হ'বলৈ জানো দামী কাপোৰ বা দামী প্ৰসাধনৰ প্ৰয়োজন, নিশ্চয় নহয়? আৰামদায়ক এযোৰ কাপোৰ, চকুত সামান্য কাজল বা চুলিখিনি ফণিয়াবলৈ জানো বহুত বেছি সময় লাগে। যদি আমি ঘৰতে নিজক সজাই ৰাখোঁ, তেতিয়া আমাৰ মনটোতো সাজোন কাচোনৰ অভাৱ নহয়। মনটো ভাল লাগি থাকিলে ঘৰৰ কামবোৰ, নিজৰ দায়িত্ববোৰ কষ্ট যেন নালাগে। আৰু চাবচোন, যদি ঘৰখন পৰিষ্কাৰ হৈ থাকে নিজৰেই ভাল লাগে দেখি, নহয়নে? তেতিয়াহ'লে নিজকনো অৱহেলা কৰোঁ কিয়? নিজকো ধুনীয়া কৰি ৰাখোঁ নিজৰ কাৰণেই। নিজক ভাল পাবলৈ নিজকে ধুনীয়া কৰি ৰাখিব লাগিব। নিজক ভাল পোৱা মানে স্বাৰ্থপৰ নহয়। যি নিজকেই ভাল নাপায় তেওঁ জানো আনক ভাল পাব পাৰে? ৰুচিবোধৰে নিজক ভাল পোৱাজন সদায় ধুনীয়া। তৃতীয়তে, আধ্যাত্মিকতা আৰু আমাৰ আচাৰ ব্যৱহাৰে আমাৰ ব্যক্তিত্বত অপৰিসীম সৌন্দৰ্য আনে। আমাৰ প্ৰথম আৰু প্ৰধান পৰিচয় আমাৰ আচাৰ ব্যৱহাৰ। সকলোৰে লগত এটা অমায়িক ব্যৱহাৰে প্ৰত্যেক ব্যক্তিকে দুগুণ সৌন্দৰ্য প্ৰদান কৰে। আনক দিব পৰা সন্মান আৰু মৰমে এজন ব্যক্তিক অধিক ধুনীয়া কৰি ৰাখে। স্বাৰ্থবিহীন সম্পৰ্ক, সুখ দুখত এশাৰী কোমল মাত এজন ধুনীয়া ব্যক্তিৰ অংগ। এইখিনি হৈছে মনৰ চৌখিনতা। ধুনীয়া হ'বলৈ মনৰ চৌখিনতা আচাৰ ব্যৱহাৰত সদায় প্ৰয়োজন। সেইদৰে যিকোনো পৰিস্থিতিতে নিৰ্ভীকতাৰে নিজৰ মতামত প্ৰকাশ কৰা বা আমাৰ কথনশৈলীয়ে আমাক ধুনীয়া কৰি তোলে। অহংকাৰ বা গৰ্বত কথা কোৱাৰ মনোভাৱে এজন ব্যক্তি ৰূপে গুণে ভৰা হ'লেও তেওঁ ধুনীয়া কেতিয়াও হ'ব নোৱাৰে। সেইদৰে যিকোনো অশান্তিকৰ পৰিস্থিতি পৰিৱেশত নিজক প্ৰতিৰক্ষা কৰা আমাৰ প্ৰত্যেকৰে নৈতিক দায়িত্ব, আৰু এই নৈতিক দায়িত্বই আমাৰ ব্যক্তিত্বত দিয়ে সৌন্দৰ্য। আমাৰ এষাৰ কোমল মাতে আন এজনৰ মনত যদি সুখ দিয়ে, তেওঁৰ সুখত আমাৰ মনটোও ধুনীয়া হৈ পৰে, যি পৰিস্ফুট হৈ উঠে বাহ্যিক সৌন্দৰ্যত। গতিকে আমাৰ কথা বতৰা, আমাৰ ব্যৱহাৰে আমাক ধুনীয়া কৰি তোলে, আৰু আধ্যাত্মিকতাই আমাৰ মনত দিয়ে অফুৰন্ত শান্তি।
সেই শান্তিয়ে আমাৰ মনটো আনন্দৰে ভৰাই ৰাখে। আধ্যাত্মিক মনে সৌন্দৰ্যশালী কৰি তোলে আমাক। পুৱা গধূলি ঈশ্বৰৰ উপাসনাই মনত দিয়া প্ৰশান্তিয়ে আমাৰ দৈনিক জীৱন যাত্ৰাত সাহস আৰু শক্তি দিয়ে। আধ্যাত্মিকতাই ধুনীয়া কৰে আমাৰ মন আৰু আমাৰ শৰীৰ দুয়োটা। সৰ্বশেষত কওঁ, আমাৰ মনটো সদায় পজিটিভ কথাৰে আৱৰি ৰাখিব লাগে। নিগেটিভ চিন্তা, নিগেটিভ ব্যক্তি, নিগেটিভ বিষয় প্ৰত্যেকৰে জীৱনত কম বেছি পৰিমাণে থাকে। নিজক নিগেটিভ বিষয় বস্তুৰ পৰা আমি আমাক দূৰত ৰাখিলে আমাৰ মনত সুখ আৰু শান্তি দিয়ে। য'ত সুখ আৰু শান্তি থাকে তাতে থাকে সৌন্দৰ্য। সদায় নিজক ব্যস্ত কৰি ৰাখিব লাগে। দৈনন্দিন কামৰ উপৰিও নিজৰ ভাল লগা কামত নিজক ব্যস্ত কৰি ৰাখিলে মনত নিগেটিভ চিন্তাই বা কথাই আমাক আমনি কৰিব নোৱাৰে। আমাৰ প্ৰত্যেকৰে জীৱনত কম বেছি পৰিমাণে টেনচন সমস্যা থাকেই। তাৰ মাজত নিজক সুন্দৰকৈ ৰাখিলেও বহুতখিনি মনটো ফৰকাল হৈ থাকে। নিজক ধুনীয়া কৰি ৰাখিবলৈ বহুত বেছি টকাৰ প্ৰয়োজন নাই। প্ৰয়োজন হয় এটা সুস্থ মনৰ। ব্ৰেণ্ডেড কাপোৰ গহনাই খন্তেক সময়ৰ কাৰণেহে ধুনীয়া কৰি তোলে, কিন্তু নিজক পৰিপাটি শালীনতাৰে ৰাখিলে সকলোৱেই ধুনীয়া। আচাৰ ব্যৱহাৰৰে পজিটিভ সুস্থ মন এটা এজন ব্যক্তিৰ ধুনীয়া হোৱাৰ প্ৰধান উপাদান। ধুনীয়া মন এটালৈ নিজক পৰিপাটিকৈ ৰাখি সতেজ থকাটো কলাসুলভ মনৰ পৰিচয়। সুন্দৰ থাকক, সতেজ থাকক, ধুনীয়া হৈ থাকক। ধন্যবাদ।